নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। মাছৰুম কাল্টিভেশ্যনৰ ওপৰত বহুজন বন্ধুৰ প্ৰশ্ন আছিলে যে মাছৰুম কাল্টিভেশ্যন কৰাৰ অন্তত আমি ইয়াৰ যি বিক্ৰী সেই বিক্ৰী ব্যৱস্থাটোৰ ক্ষেত্ৰত আমাৰ যি সমস্যা হয় তাৰ সমাধানৰ কিবা ৰাস্তা কিবা ৱে আছে নেকি। এতিয়া আপুনি মাছৰুমৰ যিহেতু বহুকেইটা ভেৰাইটি আছে, আপুনি অয়েষ্টাৰ মাছৰুম, বাটন মাছৰুম, গেনোডাৰ্মা, কাৰ্ডিচিপ, আপুনি দুটা ভাগত ভাগ কৰিব পেলাই যিবিলাক নৰ্মেলি আমি ফুড হিচাপে ব্যৱহাৰ কৰোঁ আৰু যিবিলাক আমি মেডিচিনেল যিবিলাক কাল্টিভেশ্যন, মেডিচিনেল মাছৰুমৰ কাল্টিভেশ্যন, এইখিনি কেটেগৰাইজ কৰিব পাৰে আপুনি। যিবিলাক নৰ্মেল ফুড কাৰণে আমি যিবিলাক মাছৰুম খেতি কৰোঁ, কাল্টিভেশ্যন কৰোঁ, এইখিনি আপুনি আপোনাৰ লোকেল বজাৰখনত আপুনি ডিপেণ্ড কৰিব লাগিব। আৰু যিখিনি মেডিচিনেল, এইখিনি আপুনি ইণ্ডিয়াৰ বিভিন্ন ডিলাৰৰ লগত আপুনি টাই আপ কৰি পাৰ্টনাৰশ্বিপ কৰিব পাৰে বা আপুনি এক্সপৰ্ট লেভেললৈকে আপুনি চিন্তা কৰিব পাৰে। গতিকে সেইটো এটা বেলেগ পাৰ্ট হয়। কিন্তু আমাৰ সাধাৰণতে আমি এই ছিজনটোত আপুনি দেখিব যে অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল, এই গোটেই ছিজনটোত মোটামুটি অয়েষ্টাৰ মাছৰুম আমাৰ ইয়াতে মানুহে কৰে। কিয়নো ইয়াতে আমাৰ ধানৰ খেৰ যথেষ্ট সেই সময়ত পোৱা যায়, গতিকে অয়েষ্টাৰ মাছৰুমটো সকলোৱে কৰে। আৰু অয়েষ্টাৰ মাছৰুমটো কাল্টিভেশ্যন হোৱাৰ পিছত আমি চেলছৰ কাৰণে চিন্তা কৰোঁ। আৰু চেলছৰ যেতিয়া আমি চিন্তা কৰোঁ তেতিয়া আমাৰ প্ৰব্লেমছ ক্ৰিয়েট হয়, কিয়নো এইখিনি সময়ত যদি বহুত লোকে অয়েষ্টাৰ মাছৰুম কাল্টিভেশ্যন কৰে, গতিকে বজাৰত ৰেটটো কমি যায়। গতিকে বজাৰৰ ৰেটটো কমাৰ লগে লগে কম্পিটিশ্যন ষ্টাৰ্ট হৈ যায়, কম দামত সকলোৱে দি দিয়ে, তো আপুনিও কম দামত দিব লগা হয়। ছেকেণ্ড পাৰ্টটো, আপুনি যেতিয়া তাক ড্ৰাই কৰিব, শুকান কৰি আপুনি যেতিয়া বিক্ৰী কৰিম বুলি ভাবিব, আৰু এইখিনি সময়ত যেতিয়া আপুনি বজাৰত শুকান আপুনি অয়েষ্টাৰ মাছৰুম লৈ যায়, তো আপোনাৰ ৰেটটো একদম কমি যায়। আৰু সেইকাৰণে আৰু কম্পিটিশ্যন হয়। এতিয়া গুৱাহাটীতে আপুনি বাহিৰৰ বিভিন্ন অঞ্চলৰ পৰা আহি মানুহে কম দামত দি থৈ গুচি যায়। গতিকে আপুনি যদি ভাবি আছে মই এই সময়ত যিটো ৰেট পাব লাগিছিলে আপুনি সেই ৰেটটো নাপায়। গতিকে সেই ধৰণৰ এটা কম্পিটিশ্যন ষ্টাৰ্ট হৈ যায় আৰু তাৰ কাৰণে অলপ কম দামত পাই যায়। তো সেইকাৰণে আপুনি অয়েষ্টাৰ মাছৰুম কাল্টিভেশ্যন কৰোঁতে তাক কেঁচাকৈ আপুনি লোকেল মাৰ্কেটত বিক্ৰী কৰিব চেষ্টা কৰিব পাৰে। কিন্তু যেতিয়া আপুনি তাক ড্ৰাই কৰিব, ড্ৰাই কৰিলে আপুনি কিছু সময় ৰখিব লাগে আৰু এটলিষ্ট ষ্টেপকৈ টাইম টু টাইম আপুনি তাক চেল কৰি থাকিব লাগে। এতিয়া নৰ্মেলি আপুনি দেখিব যেতিয়া ছিজন, এতিয়াতো অয়েষ্টাৰ মাছৰুম বহুত কাল্টিভেশ্যন হৈ আছে, মানে জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল, এইখিনি বা নৱেম্বৰ, ডিচেম্বৰ, অক্টোবৰ, এইখিনি সময়তো কাল্টিভেশ্যন খুব বেছি হয়। গতিকে এইখিনি সময়ত দাম কমি যায়। তো এইখিনি সময়ত আপুনি ড্ৰাই কৰি পেলাই এটলিষ্ট জুন, জুলাই, আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, এইখিনি টাইমলৈকে আপুনি ইয়াক আকৌ ড্ৰাই হিচাপে তাক বিক্ৰী কৰিব পাৰে। তাৰ কাৰণে পেকিং কৰি ল'ব, আপুনি কণ্টেইনাৰ কিনিব, ষ্টিকাৰ লগাব, ফুড লাইচেঞ্চ ল'ব আৰু তাক আপুনি মাৰ্কেটত চেল কৰিব। ৰেগুলাৰলি অলপ অলপকৈ চেল হৈ থাকিব আৰু তাৰ পৰা আপুনি কিছু প্ৰফিট আপুনি পাই থাকিব। গতিকে আপুনি তেনেকৈও অয়েষ্টাৰ মাছৰুম চেল কৰিব পাৰে। বাটন মাছৰুমটো মোটামুটি ঠিক তেনেকৈ আপুনি চেল কৰিব চেষ্টা কৰিব। আজিকালি যথেষ্ট মলবিলাকত, যথেষ্ট সৰু সৰু শ্বপবিলাকত, গ্ৰ'চাৰী ষ্ট'ৰবিলাকত বাটন মাছৰুম ৰাখে। গতিকে বাটন মাছৰুম তেনেকৈ চেল কৰিব চেষ্টা কৰিব। ইয়াৰ পিছত যিখিনি মেডিচিনেল মাছৰুম, মানে মেডিচিনেল কাল্টিভেশ্যন যিবিলাক কৰা যায়, বা যিবিলাক যেনেকৈ গেনোডাৰ্মা, কাৰ্ডিচিপ, এইবিলাক এডভান্স লেভেলৰ মাছৰুম হয়। এই মাছৰুমবিলাক আপুনি কম স্পেচত বা এডভান্স লেভেলত আপুনি কৰিব পাৰে। সেই মাছৰুমবিলাকো আপুনি ট্ৰাই কৰিব। ইণ্ডিয়াৰ ডাঙৰ ডাঙৰ কোম্পানীবিলাকে, তেওঁলোকে আয়ুৰ্বেদিক কোম্পানীবিলাকে এনেকুৱা মাছৰুম কিনে। আপুনি ট্ৰাই কৰিব, মেইল কৰিব, হোৱাটছআপ কৰিব, তেওঁলোকে আপোনাৰ বাই কৰিব, কোৱালিটি চেণ্ড কৰিব, তো আপোনাৰ পৰা বাই কৰিব। বা আপুনি যদি ভাবে যে এই বিষয়ত এডভান্স ট্ৰেইনিং লওঁ, তো আমিও ৱৰ্কশ্বপ অৰ্গেনাইজ কৰোঁ, বা আপুনিও বিভিন্ন অৰ্গেনাইজেশ্যনৰ ৱৰ্কশ্বপবিলাক এটেণ্ড কৰি এটলিষ্ট আপুনি শিকি আহিব কেনেকৈ এক্সপৰ্ট কৰে, কেনেকৈ ইয়াৰ ইণ্টাৰনেশ্যনেল মাৰ্কেট আছে। আজিকালি আমাৰ যথেষ্ট লোকে কাৰ্ডিচিপো কৰে। আপুনি যাতে কাৰ্ডিচিপৰ বৰ্তমান যি বজাৰৰ দাম 1 লাখ টকাৰ ওপৰত আপুনি কাৰ্ডিচিপৰ দাম হৈ আছে। তো কাৰ্ডিচিপো বহুতে কাল্টিভেশ্যন কৰে। অকণমান স্পেচত 20x20 ৰুম এটা লৈ পেলাই AC লৈ ভালকৈ লেব এটা ষ্টাৰ্ট কৰি কাৰ্ডিচিপ কৰে। তো কাৰ্ডিচিপটো যথেষ্ট লাভদায়ক কাল্টিভেশ্যন হয় আৰু যথেষ্ট এডভান্স কাল্টিভেশ্যন। তো আপুনি কাৰ্ডিচিপো কৰিব পাৰে। আমিও কাৰ্ডিচিপৰ ৱৰ্কশ্বপ অৰ্গেনাইজ কৰোঁ। তো আপোনালোকে এই কাৰ্ডিচিপ কাল্টিভেশ্যন কৰিও যথেষ্ট লাভৱান হ'ব পাৰে। গতিকে ক্ষমা কৰিব, যদি আপুনি ভাবিছে যে মই মাছৰুম ছেক্টৰত আগবাঢ়ি যাওঁ, তেতিয়াহ'লে মাছৰুমত বহুকেইটা ভেৰাইটি আছে। গতিকে আপুনি সেই ভেৰাইটিবিলাক আপুনি কৰিব পাৰে। ইয়াৰ লগতে আপুনি অন্যান্য মেডিচিনেল কাল্টিভেশ্যনবিলাকতো আপুনি গুৰুত্ব দিব পাৰে, কিয়নো আপুনি কাল্টিভেশ্যনত যেতিয়া কাম কৰিছে, মাছৰুমত যেতিয়া কাম কৰিছে, অয়েষ্টাৰ, বাটন, বা আপুনি গেনোডাৰ্মা, কাৰ্ডিচিপ, এইবিলাকতো আপুনি ৰিচাৰ্চ এণ্ড এডুকেশ্যনটো লৈয়ে আছে। ইয়াৰ লগতে আপুনি চেষ্টা কৰিব যাতে মেডিচিনেল কাল্টিভেশ্যন, মেডিচিনেল প্লান্টেশ্যন কৰি পেলাই যাতে যথেষ্ট মুনাফা লাভ কৰিব পাৰে। আৰু আপোনাৰ যদি ষ্টেপ, যিহেতু নৰ্থ ইষ্টত, অসমত বহুত এণ্টাৰপ্ৰিনাৰ্ছ কম আছে এই ক্ষেত্ৰত, যদি আপুনি এইটো ইনিচিয়েট লয়, আপোনাৰ লগতে আৰু কিছু লোকে মটিভেটেড হ'ব, কিছু লোকে কাম কৰাৰ অনুপ্ৰেৰণা পাব, আৰু এটলিষ্ট বায়াৰসকলে ইণ্টাৰেষ্টেড হ'ব, কাৰণ তেওঁলোকক বেছি পৰিমাণত লাগে। তো আপুনি যদি অলপ প্ৰডাকশ্যন কৰে, তেওঁ অলপ প্ৰডাকশ্যন কৰে, তেওঁ অলপ, সকলো যদি মিলাই দিয়া যায়, তো এটা ভলিউমটো বাঢ়ি যায় আৰু বায়াৰসকলৰ কাৰণে এইটো সুবিধাজনক হয়। গতিকে আপুনি এই ধৰণে ট্ৰাই কৰক, চেষ্টা কৰক। আৰু
যদি সেনেকুৱা যদি ভাবে আপুনি যে অলপ ড্ৰাই মাছৰুম চেল কৰিব ট্ৰাই কৰি চাওঁ বুলি, তেতিয়াহ'লে আপোনালোক আমাৰ সৈতে যোগাযোগ কৰিব পাৰে। আমি আপোনাৰ ড্ৰাই মাছৰুম চেলছ কৰাত আমি কিছু পৰিমাণে হ'লেও হেল্প কৰিব চেষ্টা কৰিম।